হয় ঐতিহাসিক ধুদৰালি যত নির্মাণ কৰিছিল তেতিয়া আমি বহুত সুখী হৈছিলোঁ, কিন্তু এতিয়া আমি দেখা গৈছে যে এই ৰাস্তাটো আধা আধাতে বনাই এৰি দিছে, যাৰ ফলত আমি কলেজ অহা যোৱা কৰিবলৈ দিগদাৰ হৈছে আৰু ষ্টুডেণ্টবোৰৰ অহা যোৱাটো বহুত কষ্ট হৈছে, লগতে এম্বুলেঞ্চবোৰ অহা যোৱা কৰিব নোৱাৰে, যাৰ ফলত আমি সকলোৱে ভুক্তভোগী হৈছোঁ। সেয়েহে আমি অসমীয়া যুৱ মঞ্চই আজি দুঘণ্টীয়া পথ অৱৰোধৰ কাৰ্যসূচী হাতত তুলি লৈছোঁ। যদি অসম চৰকাৰে এইটো আমাৰ কোনো গুৰুত্ব নিদিয়ে, সেয়ে তাতোতকৈ আমি ভয়ংকৰ ৰূপ ল'ব পাৰোঁ। আপোনালোকে জানে যে আমি 7 দিন সময় বা বান্ধি এখন স্মাৰক পত্ৰ প্ৰদান কৰিছিলোঁ যে আমাৰ এই ধুদৰালি ঐতিহাসিক ধুদৰালিটো মেৰামতি কৰিব লাগে, কিন্তু 7 দিন সময় পাৰ হৈ গ'ল, কোনো ধৰণৰ চৰকাৰ তথা প্ৰশাসনে আমাক গুৰুত্ব প্ৰদান নকৰিলে। সেয়েহে আজি আমি দুঘণ্টীয়া এটা আমি পথবোধ কাৰ্যসূচী হাতত লৈছোঁ আৰু এই কাৰ্যসূচী আমি চলাই যাম আৰু আগন্তুক দিনত আজি আমি আকৌ ৰাজস্বকীয় মহোদয়ৰ যোগেদি আমি মুখ্যমন্ত্ৰীলৈ আমি স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ। যদি অতি শীঘ্ৰে ৰাস্তা মেৰামতি নকৰে, আমি কিন্তু মুখ্যমন্ত্ৰী ঘৰ ঘেৰাও কাৰ্যসূচী আমি হাতত ল'বলৈ বাধ্য হ'ম। BJP, go back!